Namaskar, more moromor, bondu bandhabi hokol, apnalok hokoluke, more an eta notun video le bahut beshi swagotam janalo. Agor video tot apnaloke mok iman beshi morom dise, jodiu moi bahut dinor bisor video disilo. Heibabe moi apnalokor osor bahut bahut kritoggo aro bahut beshi dhonnobad. Aji an eta notun video loi ahisu, hetu horu horu kisuman tukura, bhal laga muhurto, apnaloke hoyto sai bhal pabo. আৰু মিষ্টাৰ ইম্পল গৈছিলে তেতিয়া এটা বস্তু আনিছিলে হেতু দি মই আজি চাটনি বনাইছো হেতুই আজি ভিডিওটো দেখুৱাম আহক তেনে হলে ভিডিওটো চাই যাও পিহুয়ে তাৰ স্কুলৰ যিখন ক্ৰাফটৰ বুক হয় সেখনত যিটো দিছে কৰিব কাৰণে হেতু হোমৱৰ্কটো কৰি আছে উল আছে উলৰে কিবা কিবা বনাব লাগে এটা সিনেৰি হয় হেতু হুলৰ সহায়ত বনাব লাগে মই অকণমান মানে গাইডহে কৰি দিছো হেল্পটো তেনেকে কৰা নাই বাৰু কিন্তু তাই নিজে কেছিৰে কাটি এবলাক বনাইছে আহক তেনে হলে চাও তাই বনাব পাৰে নে নোৱাৰে প্ৰথমতে এটো কাটোতে বেয়া হৈ গ'ল কিটি কিটি এইজোপা দেউতাই ৰৈ থৈ যোৱা কৰ্দৈ গছ এতিয়া বহুতখিনি লাগিছে মজা ইমান ধুনীয়াকৈ লাগি আছে কৰ্দৈটো এইটো পৰিলে নি এটা সেইটো পৰিলে এটা ক'ত পৰিলে ক'ত পৰিলে সেইটো আচ্ছা মায়ে বনাব মাঘিৰা মাক দিম এটা খাই চক আপুনি ধৰক মই ধৰিব পাৰিম ভাইটিকটো চিনি পাইছে চাগে তাৰ লগত ধেমালি কৰিছে আৰু আমাৰ এখেতে যাইক জোকাই ভাল পায় কৰ্দৈৰ পৰা হৈ গ'ল এতিয়া পাকঘৰত আহি গ'লো আৰু ভাত বনাব লাগে ভাত খাম তাৰপিছতে মাঘিতা ঘৰত কৰ্দৈ দিবলৈ যাম এতিয়া মিষ্টাৰে আনিছিলে ইম্ফলৰ পৰা তামাৰিলো বুলি কয় এইকেইটা বহুতেই দেখিছে চাগে ময়ো আগতে ফটোত বা ভিডিঅ'ত তেনেকৈ দেখিছোঁ মানে ৰিয়েলত নিজৰ হাতেৰে এইবাৰহে চুই পালোঁ নিজে যদিও ইম্ফল যোৱা নাছিলোঁ মিষ্টাৰলৈ আহিছিলে আৰু এতিয়া ভাবিলোঁ বাৰীলৈ যাওঁ এইবিলাক ধনিয়া লগাই থৈছিলোঁ কিন্তু যিহেতু এইবাৰ জেওৰা দিয়া হোৱা নাই গোটেই ধনিয়া কুকুৰাই খুচৰি শেষ কৰি দিছে আৰু তথাপিতো যিকেইডাল আছে তাৰে কেইডালমান লৈ যাওঁ এতিয়া চাটনিত অকণমান ধনিয়া দিলে খাই ভাল লাগে আৰু যিহেতু এইবাৰ এইটো বস্তু যিটো তামাৰিলো বুলি কৈছোঁ সেইটোৰ চাটনি এইবাৰ প্ৰথম খাম ময়ো তেনেকৈ ইউটিউবত কিছুমান ভিডিঅ' চাই মেলিয়ে বনাইছোঁ আৰু কেনেদৰে বনাইতো নাজানো তেনেদৰে ইউটিউবৰ পৰা চাই মেলি বনাইছোঁ আপোনালোকে মোৰ ভিডিঅ' দেখি তেনেদৰে বনাব পাৰিব খাবলৈ ভালেই লাগে আহক তেনেহ'লে চাই যাওঁ এইফালে এয়া হৈছে বকফুল ডিব্ৰুগড় বাইদেউ ঘৰলৈ যে গৈছিলোঁ সেই ভিডিঅ'টো দেখুৱাইছিলোঁ নহয় তেওঁলোকৰ ঘৰৰ পৰাই দি পঠাইছিলে তেওঁলোকৰ ঘৰত আছে এতিয়া বেচন পিঠাগুড়ি হালধি আৰু নিমখ দি এনেকৈ লেটিয়াই মই তেলত ভাজি দিছোঁ এনেদৰে ফ্ৰাই কৰি দিছোঁ আৰু আজি পকৰীৰ নিচিনা খাই ভাল লাগে আৰু এইফালে সেইকেইটা যে পুৰি আছিলোঁ এইকেইটা পুৰা এতিয়া কমপ্লিট হৈ গ'ল বহুত ধুনীয়া হয় দেই মানে দেখাত অকণমান অমৰা নিচিনাও লাগে কিন্তু একদমেই ছফ্ট মানে বস্তুটো একেবাৰে ছফ্ট হয় আৰু বেছি সময় নালাগে জুইত সিজিবৰ কাৰণে মানে গেছত সিজালে বেছি সময় নালাগে পটককৈ হৈ যায় বহুতখিনি একদম ছফ্ট হয় কোমল কোমল হয় বস্তুটো ভিতৰত তেনেকৈ গুটি একো নাপালোঁৱেচোন যদিও মই পিটিকি চালোঁ কিন্তু একো গুটি ধৰণৰ তেনেকুৱা নাপালোঁ এনেই ফটোবিলাকত যেতিয়া চাইছিলোঁ মানে গুগলত যেতিয়া চাওঁ ফটোবিলাক তাৰ ভিতৰত কেঁচাই কেঁচাই কাটি চালে কিছুমান গুটি নিচিনা দেখা যায় কিন্তু মই এনেদৰে পুৰা পিছত একো গুটি নিচিনা দেখা নাপালোঁ আৰু মই কেঁচাকৈ কাটি নাচালোঁ বাৰু কেঁচাকৈ কাটি চোৱা হ'লে হয়তো দেখা গ'লহেঁতেন আৰু কিছুমানক কেইবাটাও আনিছিলে যদিও সকলোতে ভাগ কৰি কৰি দিলোঁ আৰু অলপ অলপকৈ প্ৰত্যেকৰ
মানে প্ৰত্যেকেই যাতে অকণমান সোৱাদটো ল'ব পাৰে তাৰ বাবে বাইদেউ ঘৰটো দিলোঁ আমাৰ মাহঁতৰ ঘৰটো দিলোঁ ওচৰৰ বাইদেউ এগৰাকী ঘৰটো দিলোঁ তেনেদৰেই মানে দহটামান আনিছিলে ঘৰলৈ দুটা তিনিটা তেনেকৈ কৈ থৈ দিলোঁ আৰু এতিয়া সেইকেইটাই দুটা হ'লে যথেষ্ট হৈ যায় দুটাৰে আপোনালোকে 7-8 মানুহৰ কাৰণে মানে চাটনিটো বনাব পাৰিব দুটাই বহুত বহুত বেছিও খাব নোৱাৰি যিহেতু অকণমান টেঙা টেঙা ধৰণৰ হয় সেইকাৰণে মানে বহুত বেছি বনায়ো ইমান লাভ নাই দুটাৰে আপোনালোকে 7-8 মানুহে খাব পাৰিব মই ইমানটো কৈ দিব পাৰিছোঁ আৰু কাৰণ মই সেইদিনাখন দুটা বনালোঁ মানে পিছত লাগিছে যেন বেছিয়ে বনালোঁ কাৰণ ইমান বেছি টেঙা চাটনিওটো খাব নোৱাৰি ন আমাৰতো অকল বিশেষকৈ মিষ্টাৰ আৰু ময়ে খাইছোঁ শিশু আৰু মায়েও ইমান এইবিলাক নাখায় গতিকে দুটা আমাৰ কাৰণে বহুত বেছিয়ে হৈ গ'ল এটা বনোৱা হ'লে হৈছিলে জলকীয়াকেইটা এতিয়া ইয়াতে এনেকৈ ছিঙি দিছোঁ ঠাৰিকেইডালৰ পৰা এৰুৱাই দিছোঁ আৰু তাৰপিছতে কাটা চামুচখনে অকণমান পিটিকি দিম হাতেৰে সানিবলৈ অকণমান ভয়ো লাগে জলকীয়াটো পূৰা জ্বলা হয় আৰু এতিয়া মই অকণমান পিঁয়াজ দি দিছোঁ ইয়াতে সৰু সৰুকৈ মিহি মিহিকৈ কাটি ল'লোঁ পিঁয়াজখিনি তাৰপিছতে এতিয়া ইয়াতে দি দিছোঁ আৰু এতিয়া ইয়াতে বাৰীৰ পৰা ছিঙি অনা ধনিয়াখিনি মই দি দিছোঁ বহুত বেছি ধনিয়া নাই দেখিছেই নহয় আপোনালোকে তাৰে দুকিলামান দিলে খাই সোৱাদ লাগে আৰু এতিয়া জোখ অনুপাতে ইয়াতে অকণমান নিমখ দি দিব অকণমান কেঁচা মিঠাতেলো দিব পাৰে নিজৰ ইচ্ছা অনুযায়ী দিব আৰু আৰু মোৰ আজিৰ এয়া তামাৰিলো চাটনি ৰেডি হৈ গ'ল আপোনালোকেও এনেদৰে খাব পাৰে টেষ্টি আছিলে আৰু এইফালে কাঁহীখনত আছে বকুৰৰ পকৰি কণী অমলেট ছালাড দাইল আৰু এয়া যিখিনি বনাইছিলোঁ চাটনি আজি একেবাৰে কাঁহীখন হালধীয়া হ'লগৈ আৰু আলু পিটিকাও আছে ইয়াতে মই আৰু এটা ভিডিঅ' লগাই দিছোঁ মিষ্টাৰ যেতিয়া মণিপুৰলৈ গৈছিলে তাৰে কাকচিং নামৰ জেগা এডোখৰ তেনেকুৱা পাহাৰ আছে আগতে গছ গছনি নাছিলে তাত এতিয়া টুৰিষ্টবিলাক গ'লে তেওঁলোকৰ হতুৱাই এনেকৈ গছ ৰোৱায় আৰু প্ৰতিপালন কৰিবৰ কাৰণে কিবা এটা ডনেট কৰি আহিব পাৰে আৰু এনেদৰে কৰি কৰি এতিয়া এটা এন জি অ'ৰ থ্ৰুৱেদি মানে সেই পাহাৰটো গছ গছনি নথকা পাহাৰটো পূৰা সেউজীয়া হৈ পৰিছে গতিকে বহুত ভাল এটা ইনিচিয়েটিভ মিষ্টাৰেও তাতে কিবা গছ লগাই থৈ আহিলে ইয়াতে যি গছজোপা ৰোৱে তেখেতৰ নামটো গছজোপাত পিছত খোদিত কৰি দিয়া হয় সেইটো বহুত ভাল লগা এটা কথা আৰু এইটো হৈছে মণিপুৰৰ বিখ্যাত লকটক লেক আৰু যিটোক আমি লকটক হ্ৰদ বুলি সৰুৰ পৰা পঢ়ি আহিছোঁ গতিকে যদিও নিজে যোৱা নাই ভিডিঅ' দেখি মোৰ খুব ভাল লাগিছে নিজে এদিন গ'লে আৰু বেছি ভাল লাগিব এইকেইটা মিষ্টাৰে কৰি অনা ভিডিঅ' মই তেওঁৰ হৈয়ে লগাই দিছোঁ আৰু তেওঁতো ইউটিউব চেনেল নাই গতিকে ইয়াতে দি দিছোঁ থাকি যাব ভিডিঅ'টো তেওঁ নৱেম্বৰ মাহত গৈছিলে 21-22 তেনেকুৱাতে যোৱা হয় কিন্তু এইকেইটা ভিডিঅ' ইয়াতে সাঁচি ৰাখিলোঁ আৰু প্ৰাকৃতিক পৰিৱেশ আমি সকলোৱে ভাল পাওঁ নহয় এনেদৰে লেকৰ ওপৰতে থাকিব পৰা মানে কটেজৰ ব্যৱস্থা কৰি দিয়া আছে তেওঁলোকে তাতেই আছিলে মানে হ্ৰদৰ পানীৰ ওপৰত যিবিলাক মাটি আছে তাতে বনাইছে বোলে ঘৰবিলাক ভাল লাগিলে বোলে থাকি এটা ধুনীয়া পৰিৱেশ আৰু আমি নিজে গৈ চালেহে গম পাম তাতে পাৰ্কো আছে সেইখন পাৰ্কত তোলা ফটো এইবাৰ যিটো চাংহাই ফেষ্টিভেল হৈছিলে সেইটো সময়তে তেওঁলোক গৈ পাইছিলে গতিকে ফেষ্টিভেলৰো এটা অংশ মই ইয়াতে লগাই দিছোঁ অকণমানকৈ আপোনালোকে ভাল পাব বিভিন্ন জাতি জনগোষ্ঠীৰ তেওঁলোকে নিজৰ নিজৰ কলাকৃষ্টিবিলাক প্ৰদৰ্শন কৰে চাংহাই ফেষ্টিভেলটো মণিপুৰৰ এটা কিমান ডাঙৰ ফেষ্টিভেল হয় আমি সকলোৱে জানোৱেই আগতেও মই নেটত তেনেকৈ পাইছোঁ কিন্তু এইবাৰ মিষ্টাৰে নিজ চকুৰে গৈ দেখিবলৈ পালে মইহে যোৱা নহ'ল তথাপিতো আশা ৰাখিছোঁ যাতে ময়ো এদিন যাম আপোনালোকেও মোৰ লগতে ভিডিঅ'তে চাই লওক আৰু ভিডিঅ'ত তেওঁ অকণমান সেই কিবাকিবি কৰি আনিছিলে চবটো কৰিব নোৱাৰে তাত তেওঁলোকে উপভোগ কৰা এটা প্ৰগ্ৰামৰ দৃশ্যও মই ইয়াতে অকণমানকৈ লগাই দিছোঁ এয়া চাওঁ আহক মই নাজানো এইটো শ্ল' মোশ্যন কৰিবনে